ৰাইজেতো কৈছে তেনেধৰণৰ কথা বতৰাবিলাক কিন্তু আমি চাই ল'ম মইতো উঠিম বুলি ক'লে আৰু উঠিব নোৱাৰোঁ কিন্তু মোৰ আমাৰ ইয়াতে পদ্ধতি আছে আমাৰ ইয়াত পদ্ধতি আছে কংগ্ৰেছৰ লোকসকলে প্ৰথমে কি কয় তাৰপিছত এটা সমীক্ষা চলাব সাধাৰণ ৰাইজে কি কয় প্ৰথমে আমাৰ মণ্ডল কংগ্ৰেছ যুৱ কংগ্ৰেছ মহিলা কংগ্ৰেছ সেৱা দল আছে আমাৰ ব্লক কংগ্ৰেছ আছে জিলা কংগ্ৰেছ আছে তাৰপিছত বৰ্তমানৰ যিটো ডিলিমিটেশ্যনৰ পিছত আমাৰ সমষ্টিবিলাক আছে তাৰ বিধায়কসকল আছে বিধায়কসকলে কি কয় সেই কথাবিলাক হ'ব যদি তেওঁলোকে কয় গোটেইখিনি তেতিয়া ময়ো উঠিব পাৰোঁ তেনেকুৱাটো কথা নাই যে উঠিব নোৱাৰা কথাটো মই ইয়াৰ পাঁচবাৰকৈ মই বিধায়ক হৈছোঁ সেই সমষ্টিৰে এটা অংগ হিচাপে ইয়াত আমাৰ আমাৰ এই লোকসভা সমষ্টি পৰিছে গতিকে আপুনি কোৱা কথাটো আজি মৰিগাঁৱত বিভিন্নজনে মোক কৈছে কিন্তু এই কথাটো মই একেবাৰে নস্বাত কৰা নাই কিন্তু কংগ্ৰেছে চাই ল'ব কাক দিব কাক দিলে এই চিটটো ভালকৈ আমি জিকিব পাৰোঁ সেই কথাবিলাক সকলো ধৰণৰ সমীক্ষা কৰাৰ অন্তত যি হয় কংগ্ৰেছ দলেহে দিব আমাৰ ইণ্ডিভিজুৱেল কথা বতৰাত গুৰুত্ব নাই দলে বা ৰাইজে যদি বিচাৰে ৰকিবুল হুছেইন আগন্তুক আপোনালোকে এইবিলাক কথা ক'লে ভাল পায় ৰাইজে যদি বিচাৰে কংগ্ৰেছ দলে যদি দিয়ে তেতিয়াহ'লেতো ময়ো আপোনাক ক'ম যে সেইটোত মই আৰু অমান্তি কৰাৰ কোনো থল নাথাকিব মই এটা ডিচিপ্লিন চলজাৰ যি কয় সেইটো মই মানিব লাগিব ৰাইজেতো কৈছে তেনেধৰণৰ কথা বতৰাবিলাক কিন্তু আমি চাই ল'ম মইতো উঠিম বুলি ক'লে আৰু উঠিব নোৱাৰোঁ কিন্তু মোৰ আমাৰ ইয়াতে পদ্ধতি আছে আমাৰ ইয়াত পদ্ধতি আছে কংগ্ৰেছৰ লোকসকলে প্ৰথমে কি কয় তাৰপিছত এটা সমীক্ষা চলাব সাধাৰণ ৰাইজে কি কয় প্ৰথমে আমাৰ মণ্ডল কংগ্ৰেছ যুৱ কংগ্ৰেছ মহিলা কংগ্ৰেছ সেৱা দল আছে আমাৰ ব্লক কংগ্ৰেছ আছে জিলা কংগ্ৰেছ আছে তাৰপিছত বৰ্তমানৰ যিটো ডিলিমিটেশ্যনৰ পিছত আমাৰ সমষ্টিবিলাক আছে তাৰ বিধায়কসকল আছে বিধায়কসকলে কি কয় সেই কথাবিলাক হ'ব যদি তেওঁলোকে কয় গোটেইখিনি তেতিয়া ময়ো উঠিব পাৰোঁ তেনেকুৱাটো কথা নাই যে উঠিব নোৱাৰা কথাটো মই ইয়াৰ পাঁচবাৰকৈ মই বিধায়ক হৈছোঁ সেই সমষ্টিৰে এটা অংগ হিচাপে ইয়াত আমাৰ আমাৰ এই লোকসভা সমষ্টি পৰিছে গতিকে আপুনি কোৱা কথাটো আজি মৰিগাঁৱত বিভিন্নজনে মোক কৈছে কিন্তু এই কথাটো মই একেবাৰে নস্বাত কৰা নাই কিন্তু কংগ্ৰেছে চাই ল'ব কাক দিব কাক দিলে এই চিটটো ভালকৈ আমি জিকিব পাৰোঁ সেই কথাবিলাক সকলো ধৰণৰ সমীক্ষা কৰাৰ অন্তত যি হয় কংগ্ৰেছ দলেহে দিব আমাৰ ইণ্ডিভিজুৱেল কথা বতৰাত গুৰুত্ব নাই দলে বা ৰাইজে যদি বিচাৰে ৰকিবুল হুছেইন আগন্তুক আপোনালোকে এইবিলাক কথা ক'লে ভাল পায় ৰাইজে যদি বিচাৰে কংগ্ৰেছ দলে যদি দিয়ে তেতিয়াহ'লেতো ময়ো আপোনাক ক'ম যে সেইটোত মই আৰু অমান্তি কৰাৰ কোনো থল নাথাকিব মই এটা ডিচিপ্লিন চলজাৰ যি কয় সেইটো মই মানিব লাগিব যদি তেওঁলোকে কয় গোটেইখিনি তেতিয়া ময়ো উঠিব পাৰোঁ তেনেকুৱাটো কথা নাই যে উঠিব নোৱাৰা কথাটো মই ইয়াৰ পাঁচবাৰকৈ মই বিধায়ক হৈছোঁ সেই সমষ্টিৰে এটা অংগ হিচাপে ইয়াত আমাৰ আমাৰ এই লোকসভা সমষ্টি পৰিছে গতিকে আপুনি কোৱা কথাটো আজি মৰিগাঁৱত বিভিন্নজনে মোক কৈছে কিন্তু এই কথাটো মই একেবাৰে নস্বাত কৰা নাই কিন্তু কংগ্ৰেছে চাই ল'ব কাক দিব কাক দিলে এই চিটটো ভালকৈ আমি জিকিব পাৰোঁ সেই কথাবিলাক সকলো ধৰণৰ সমীক্ষা কৰাৰ অন্তত যি হয় কংগ্ৰেছ দলেহে দিব আমাৰ ইণ্ডিভিজুৱেল কথা বতৰাত গুৰুত্ব নাই দলে বা ৰাইজে যদি বিচাৰে ৰকিবুল হুছেইন আগন্তুক আপোনালোকে এইবিলাক কথা ক'লে ভাল পায় ৰাইজে যদি বিচাৰে কংগ্ৰেছ দলে যদি দিয়ে তেতিয়াহ'লেতো ময়ো আপোনাক ক'ম যে সেইটোত মই আৰু অমান্তি কৰাৰ কোনো থল নাথাকিব মই এটা ডিচিপ্লিন চলজাৰ যি কয় সেইটো মই মানিব লাগিব